ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত অব্যাহত ৰাখিছে চোৰ ডকাইদে নিজৰ কাম কাজ সমান্তৰালভাৱে প্ৰত্যেক দিনে গুৱাহাটী মহানগৰীত চলাই গৈছে চুৰী কাৰ্যৰ ঘটনা এইবাৰ স্থান বেহাৰবাৰী বেহাৰবাৰীৰ সোণকুছি পথত থকা গৃহনম চাইণ্টিচত চোৰে চলালে চফৰ অভিযান অভিযান কালত প্ৰথমতে তেখেতসকলে এখন মোৰ খিৰিকী দেখুৱাব সতী থয় এই খিৰিকী ভাঙি প্ৰৱেশ কৰিছিলে আৰু প্ৰৱেশ কৰি ভিতৰত কোনো নথকাৰ সুযোগ লৈ তেখেতসকলে সোণ ৰূপৰ আ অলংকাৰ সমান্তৰালভাৱে সা সম্পত্তিসকললৈ লৈ যোৱা পৰিলক্ষিত হৈছে বিশেষকৈ পাট মুগাৰ কাপোৰো লৈ গৈছে বা কাঁহী বাতি সকলো লৈ গৈছে এই খিৰিকীখনেৰে প্ৰৱেশ কৰিছিলে প্ৰৱেশ কৰি গ্ৰীলখন ভাঙিছিলে আৰু গ্ৰীলখন ভাঙি ভিতৰভাগত প্ৰৱেশ কৰিছিলে এই ঘৰটোৰ স্বত্বাধিকাৰী হৈছে মিথুন দাস আৰু মিথুন দাসে নিজৰ যিবোৰ গাঁৱৰ ঘৰ আছে গাঁৱৰ ঘৰলৈকে গৈছিলে লখিমপুৰৰ গাঁৱৰ ঘৰলৈকে যোৱাৰ পিছত বিগত তিনিদিন তেখেতসকল তাত আছিলে আৰু আজি আহি যেতিয়া প্ৰৱেশ কৰিছিলে প্ৰৱেশ কৰি ঘৰৰ যি অৱস্থা দেখিছে যে প্ৰতিটো টাইমত যি ধৰণৰ সাঁচুতীয়া পইচা আছিলে থৈছিলোঁ গোটেই লৈ গুচি গ'ল আৰু ইয়াৰ প্লাষ্টিক আছে প্লাষ্টিকতো একদম ছিঙি পিনাকৈ লৈ গ'ল পইচাখিনি গোটেই অঁ সৰু ল'ৰাজনে পইচা জমা কৰিছিলে আৰু সেই জমাখিনি সাঁচতীয়া ধনখিনি নিছিলে তেওঁৰ দুখত ভাঙি পৰা পৰিলক্ষিত হৈছে আৰু বাসগৃহৰ সতীৰ্থই দৃশ্য দেখুৱাইছে এইটো গডৰেজ বা চৌকেজ সকলো এতিয়া ভাঙি চুৰমাৰ কৰিছে আৰু সমান্তৰালভাৱে ধন যিখিনি আছিলে তেখেতসকলৰ সেইসমূহ লৈ যোৱা পৰিলক্ষিত হৈছে আৰু এইখিনি হৈছে বৈশিষ্ট থানাৰ অধীনত থকা সোণকুছি বেহাৰবাৰী পইণ্ট আৰু এইখিনি পইণ্টটোত প্ৰত্যেক নিশাই চুৰি হৈ থকা পৰিলক্ষিত হৈছে আৰু ঘৰটোৰ স্বত্বাধিকাৰী আহিছিলে কি হৈছিলে দাদা আমি ৰাতিপুৱা আহি চালোঁ গেট ঠিকেই আছে আমি সাতাইছ তাৰিখে ৰাতি লখিমপুৰ গ'লোঁ বিয়া আছিলে মোৰ ভাইটি এটা আহি ৰাতিপুৱা দেখিলোঁ যে চব লণ্ড খণ্ড ইহঁতি দৰ্জাখন বেক চাইডৰ পৰা মাৰি গৈছে আমি কি হৈছে একো গম পোৱা তাৰপিছত চালোঁ যে চব চুৰি পইচা আছিলে কিছ পইচা মই থৈ গৈছিলোঁ তেইছ হাজাৰ গাড়ী ইঞ্চুৰেঞ্চৰ কাৰণে সেইটো আৰু মিছেছে কি আছিলে সেইটো মিছেছে জানিব সোধাই নাই তাৰপৰা ছোৱালী ল'ৰা ছোৱালী হ'লেও চাৰিটা ফোনৰ লকেট আছিল মিছেছৰ দু দুযোৰ কাণফুলি আছিল অলপ মানে কিবা ভাগিছিলে আৰু এডাল চেইন আৰু ৰূপৰ ছোৱালীবিলাকৰ হেৰি আছিলে পায়েল আছিল সেইখিনি আছিলে পাটৰ কাপোৰ আছিলে চাৰিযোৰ মুগাৰ এযোৰ সেই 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 দেখা নাই সেইকেইটা নাই আৰু কাঁহৰ কাঁহী বাদ আমি ইউজ কৰা চযোৰ আছিলে সেইটো নিলে আৰু ইহঁতৰ অন্নপ্ৰসন্ন দুঠা একৈছযোৰ সেই একৈছযোৰ কমপ্লিট নাই আৰু তামৰ গিলাচ চাৰিটা বাকী মানে বস্তু পুলিচ আহি গ'ল আমি এতিয়াহে চব চাম সেই লৈছে আৰু গাড়ী চাবি আছিলে স্কুটি আৰু গাড়ী চাবি এটা এক্সট্ৰা এক্সট্ৰা আছিলে সেই দুটাও নাই গাড়ীৰ চাবি লৈ গৈছে বা ঘৰত যিখিনি লাগতিয়াল সা সামগ্ৰী আছে সকলোখিনি লৈ উদা হৈছে প্ৰতি থৈ পুনৰ দৃশ্য দেখুৱাব এই যিখন গ্ৰীল আছে গ্ৰীলৰ প্ৰথমতে দৰ্জা খিৰিকীৰে দৰ্জাৰ হোষ ভাঙিছে খিৰিকীৰ হোক ভাঙি এই গ্ৰীলেৰে প্ৰৱেশ কৰিছে আৰু এফালৰ পৰা লণ্ড ভণ্ড কৰিছে বাইদেউগৰাকী আছে আৰু ভিতৰ ভাগত যিহেতু আৰু বহুখিনি ক্ষতি কৰিছে চোৰে তেখেতসকলৰ পৰা সেই সামগ্ৰীসমূহ দেখাম আৰু সতিথে দেখুৱাব যে আই এইটো হৈছে আন এটা বেডৰুম আৰু এই বেডৰুমটোতো যদি চোৱা যায় এক প্ৰকাৰ লণ্ড ভণ্ড কৰিছে সকলো সা সামগ্ৰী ইয়াতে তেখেতসকলে ভৰাই ৰাখিছিলে কাঁহৰ কাঁহী সমান্তৰালভাৱে পাট মুগাৰ কাপোৰ এই সকলোখিনি লৈ উঠা হোৱা পৰিলক্ষিত হৈছে আমি তাৰমানে মোৰ ইলেকশ্যন ডেটৰ পৰা আহিলোঁ সাতাইছ তাৰিখে ঘৰ পালোঁ সাতাইছ তাৰিখে ৰাতি আমি বিয়ালৈ গুচি গ'লোঁ লখিমপুৰ বিয়ালৈ সেইদিনালৈ ঠিক আছিল সেইদিনা ৰাতিপুৱা আৰু কেতিয়া মানে আজি ৰাতিপুৱা এই আহি পাইছোঁ ছটামানত আহি দেখোঁ একদম বস্তু একোৱেই নাই কাঁহী বাতি মানে একো বাচন বৰ্তন কাঁহৰ বাচন বৰ্তনৰ পৰা পিতলৰ পৰা একদম তামোললৈকে তাৰপিছত সোণৰূপৰ বস্তু একদম চব আৰু কা কাপোৰ কানি পাট মুগা কাপোৰ নহয় আৰু একদমেই ন সদায় আনকি শনিবাৰে মানে সেইদিনা শনিবাৰে এখন বলেৰেও লৈ গৈছে আমাৰ তলৰ এইখিনিৰ পৰাই বলেদ এখন নিছে তাৰ আগত দিনতে চুৰ হৈছে আমাৰ সন্মুখৰ মানুহ ঘৰৰ এঘাৰটা বজাত চাবি গাড়ী চাবিলৈকে নিছে একোৱেই নাই সন্দেহ মানে এইখিনিতে আমাৰ অলপ কিছুমান ড্ৰাগছ খোৱা ল'ৰা চৰা থাকে এনেকৈ আমি সেইখিনিকে সন্দেহ কৰিছোঁ অঁ গাড়ী চাবি নিছে নিশ্চয় গাড়ীখনো নিব খালে সেয়া আছিলে তেখেতৰ মন্তব্য তেখেতে উল্লেখ কৰিছে যে বিগত সপ্তাহত ইয়াৰে সমীপৰ পৰা এখন বলেৰ' চুৰি হৈছে গভাৰ্মেণ্ট অফ আছাম লিখা থকা বলেৰ' চুৰি হৈছে আৰু সমান্তৰভাৱে কেইবাখনো গাড়ী দিনতে ইয়াতে ডকাই দিয়া পৰিলক্ষিত হৈছে আৰু সতীৰ্থ আন এটা দৃশ্য দেখুৱাব যে তেখেতৰ যি দুখন বাহন আছে বিশেষকৈ এখন চুইপ বাহন আৰু এখন এক্টিভা বাহন এই বাহন দুখনৰো কিন্তু চাবি লৈ যোৱা পৰিলক্ষিত হৈছে হয়তো যিকোনো প্ৰকাৰ বা পিছত হয়তো পৰৱৰ্তী পৰ্যায়ত এই বাহন হয়তো নিব পাৰে আৰু আমি দেখুৱালোঁ ৰাজধানী চৰ গুৱাহাটী মহানগৰীৰ বেহাৰবাৰীত চুৰিকাণ্ড সংঘটিত কৰিছে এক প্ৰকাৰ আৰক্ষীক অপেন চেলেঞ্জ দি গৈছে এতিয়া আৰ আৰক্ষীয়ে এইসমূহ চেলেঞ্জ কেনেদৰে গ্ৰহণ কৰে বা চোৰো কেতিয়ালৈকে কৰায়ত্ব কৰে বা প্ৰত্যেক দিনে যিহেতু এই স্থানত চুৰিৰ নিচিনা ঘটনা সংঘটিত হৈ আছে এইসমূহ কেনেদৰে ৰোধ কৰে সেয়া কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন